नमस्कार स्वागतम जानाइछो मोर अन्य एटा भिडिओ लै एइ जे आपोनालोके स्क्रीनत देखि आछे एउलोकक युवती बा महिला बुली भाबि भूल नकरिबो किनो एउलोकर माजत आछे एक जिया काहिनी जितु घटनार बा काहिनी हुनिले आपुनि होतु कांदि उठिबो एउलोक एकु एकुजन पुरुष एउलोक कोनो महिला बा युवती नहय কিন্তু এওলোকক বলপূৰ্বকভাৱে মহিলা বা যুৱতীলৈ ৰূপান্তৰ কৰা হৈছে এওলোকৰ জীৱনৰ লগত যি ঘটনা ঘটিলে সেই ঘটনা শুনিলে আপুনি হয়তো আচৰিত হৈ পৰিব আমাৰ ওচৰত আজি আছে এনে এগৰাকী যুৱতী বা এনে এজন যুৱক যিজন যুৱকক বাহিৰলৈ কামৰ প্ৰলোভনেৰে নি পেনে কেনেকৈ লিংগৰ সলনি কৰি নাই দেহ ব্যৱহাৰকাৰী যি সংস্থা সেই সংস্থাৰ লগত কেনেদৰে ওতঃপ্ৰোতভাৱে জড়িত কৰোৱাইছিল তেওঁলোকৰ ঘটা জীৱনৰ জীয়া কাহিনীসমূহ তেওঁ মুখেৰে আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে শুনিবলৈ চেষ্টা কৰিম তেনে ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিব বাবে আৰু লাইক এটা কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব বলক তেওঁৰ মুখেৰে শুনো তেওঁলোকৰ ঘটা জীৱনৰ জিয়া কাহিনীটো মোৰ থাকিবলগীয়া অসুবিধা হ'ল মই তাত ভাড়া ৰুম লৈ আছিলোঁ তাত মোৰ প্ৰব্লেম হৈ গ'ল মোক খাব মেলিবৰ কাৰণে তেওঁলোকে একো মোক পাই পইচা নিদিলে মই যিমান তেওঁলোকক ইনকম কৰি দিছিলোঁ তেওঁলোকে চব টকা সৰবৰাহ কৰিলে কৈ পিনি তেওঁলোকে আগে গুচি আহিছে আহি পিনি মোক তাত এৰি থৈ আহিছে আৰু আহোঁতেও তেওঁলোকে মোক কৈ থৈ অহা নাই যে আমি অসমত যাওঁ তেতিয়াও মই তেওঁলোকৰ লগত আহিব পাৰোঁ তাৰপৰা মই তেতিয়া পলায়ন কৰি পিনি আহি আজি পাঁচদিন হৈছে পাঁচদিন হোৱাৰ পিছতে অহা মই দুই নম্বৰ দিনাখনিয়ে আৰক্ষীৰ ওচৰত গৈ মিডিয়াৰ জৰিয়তে এটা মই নিউজ তেওঁলোকক আগে দিয়া হৈছে আৰু ছেকেণ্ডটো নিউজ মই আজি তেওঁলোকৰ ওপৰত আহি কৈছে কাৰণ আৰক্ষীকো মই এইটো ক'ব বিচাৰিছোঁ মোৰ ওপৰত যিমান এটা ডাঙৰ গেং চলাইছে যাতে আহি থকা দিনবিলাকত কাৰো যাতে এনেকুৱা যাতে নহয় আৰক্ষীয়ে মোক বহুত সহায় কৰিছে মেডিয়াও মোক বহুতে বহুত লোকে সহায় কৰিছে আহিছে ঘৰ চৰকাৰক মই এইটো ক'ব বিচাৰোঁ তেওঁলোকক এই কাম বন্ধ কৰক মাৰোৱাৰীঘৰ যিটো জবৰদস্তি তেওঁলোকে পইচা বিচাৰে আৰু যিটো তেওঁলোকে দোকান কালেকশ্যন কৰে প্ৰতি বছৰেকত দুবাৰ কৰে দীপাৱলীত আৰু হোলীত তেওঁলোকে দোকান কালেকশ্যন কৰে মই এইটো ক'ব বিচাৰোঁ চবকে কোনো যাতে দিনা যদি আহে চব ভুৱা দিনা অৰিজিনেল দিনা আমাৰ অসমত এজনো নাই কোনো যাতে তেওঁলোকক যাতে এটকা পাই পইচা নিদিয়ে কোনো যাতে তেওঁলোকক নিদিয়া আৰু মই এইটো চৰকাৰক ক'ব বিচাৰোঁ এইটো কাম অতি সোনকালে বন্ধ কৰক জেণ্টা চেঞ্জ কৰাটো আৰু যিসকলে জেণ্টা চেঞ্জ কৰি আহিলে তেওঁলোকৰ প্ৰতি চৰকাৰে যাতে চকু ৰাখি যাতে আমাৰ ওপৰত যাতে কিবা বিহত ব্যৱস্থা যাতে লয় সেইটোৱে মই ক'ব বিচাৰোঁ কাৰণ আমাৰ গোটেই জীৱন হৈ গৈছে তেওঁলোকে লাকি ওৰফে লোহিত দাস পাপৰি নামটো হৈছে পাপুৱালী মীনা মাধৱী ৰিংকি প্ৰিয়া বাজপুত তেওঁলোকে মোক লগ পাইছিলে নাজিৰাত তেওঁলোকে মোক ক'লে তই এনেকে নাজিৰাত থাকিব নালাগে কাম চাম কৰিব নালাগে মানুহৰ ঘৰত আমাৰ লগত থাকিবি ব'ল খাবি মেলিবি সুবিধা আছে থাকিব পাৰিবি ধুনীয়াকে খাব পাৰিবি পাই পইচা দিম কাপোৰ কানি দিম তেওঁলোকে তেনেকুৱা মোক প্ৰলোভন দি পিনি তেওঁলোকে মোক লৈ গৈছিলে লৈ গৈ পিনি তেওঁলোকে মোক জবৰদস্তিভাৱে প্ৰলোভন দি পিনি লৈ যোৱাৰ পিছত তেওঁলোকে ইয়াৰ পৰা ইউপি নি ইউপিৰ পৰা তেওঁলোকে মোক দিল্লীত নি পিনি জেণ্টা চেঞ্জ কৰাইছে মই যেতিয়া ইউপিত আছিলোঁ তেতিয়া মই অচেতন নাই তেতিয়া মই ভালেই আছিলোঁ তেওঁলোকে তাত মোক কাম কৰাইছিলে তেওঁলোকৰ তাতো ইউপিতো ৰুম আছে ইউপিত আছে ৰুম ইউপিৰ পৰা তেওঁলোকে মোক লৈ গৈছে দিল্লীত দিল্লীত তাৰপৰা মোৰ গাভা নাইকিয়া হৈছিলে ইনজেকশ্যন দিবৰ কাৰণে ডক্টৰ মাতিছে মতাৰ পিছতে ছেকেণ্ডটো ইনজেকশ্যন দিওঁতে মই ৰেডি বেহুচ হৈ গৈছোঁ তাৰপিছতে মোক তেওঁলোকে জেণ্টা চেঞ্জ কৰাইছে মই তেতিয়া তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ যে মোক তহঁতি এইটো কি কাৰণে কৰিছিলি এতিয়া মোক ঘৰৰ মানুহে দুখ কৰিব গম পালে তেতিয়া কৈছে তই ঘৰৰ মানুহক ক'ব নালাগে একো আপত্তি নাই লুকুৱাই থবি ঘৰত গ'লে তই যদি যাওঁ নহয় ন তেতিয়া ল'ৰা হৈ যাবি একো আপত্তি নাই তেওঁলোকে মোক তেনেকৈ প্ৰলোভন দিছিলে কৈছে তই আমাৰ লগত থাকিবি আমাৰ লগত মেলিবি কাম চাম কৰিবি খাবি মেলিবি তেওঁলোকে মোক তেনেকুৱা প্ৰলোভন দিছে লাকি পাপৰি মীনা প্ৰিয়া বাজপুত পাপৰি নামটো হৈছে পাপুৱালী বাকীকেইজনৰ নাম এগৰাকী হৈছে মাধৱী আৰু এগৰাকী নাম প্ৰিয়া বাজপুত ৰিংকি তেওঁলোকে মেইন খলনায়ক মেকে এইটো গেং চলাই আহিছে আজি বহুত দিনৰ পৰা আজি 10-12 বছৰ আগৰ পৰা তেওঁলোকে এইটো গেং চলাই আহিছে এই যুৱকজনৰ লগত যি ঘটনা ঘটি গ'ল জীৱনত সেয়া হয়তো আপোনালোকে ইতিমধ্যে শুনা পালে কিদৰে কামৰ প্ৰলোভনেৰে মাইনা গগৈ নামৰ এই যুৱকজনক দিল্লীলৈ নি বলপূৰ্বকভাৱে লিংগৰ সলনি কৰিলে তাকো অচেতন কৰি নিজ ইচ্ছাই নহয় অচেতন কৰি সেই যুৱকজনে গম নোপোৱাকৈ গোপনে লিংগ সলনি কৰিলে
আশ্রয় আর হৃদয় বিদারক এনে ঘটনা যাতে কারোর লগত সংঘটিত নহক। চাওক এই ভিডিওটির পর বা এই ঘটনাটির পর আপনাদের একটা কথা হয়তো স্পষ্টকৈ গম পাইছে, বর্তমান সময় আপনাকে যদি কোনো যুবক বা যুবতী এনেদরে কামর প্রলোভনে বাহিরলৈ নিব বিচাৰে বা বাহিরলৈ নি কাম দিম বুলি কয় তেনে আপনি কিন্তু সাবধান হওয়া উচিত, আপনার লগতো সংঘটিত হব পাৰে এনে ভয়ঙ্কর ঘটনা। এই ভুক্তভোগী মুখেরে শুনিলে কিদরে লিঙ্গ সলনি করে নারীদের ব্যবহারকারী যে চক্র সেই চক্রের ওতপ্রোতভাবে জড়িত করাইছিল আর কিদরে কাম করবলে বাধ্য করেছিল, দিনে নিশায় হারাশাস্তি করেছিল, কিন্তু অবশেষত পলাই আহিবলে সক্ষম হল এই যুবকজন। এই যুবক বলে কলেও হয়তো এটা বর্তমান ভুল হব, ভগবানে যুবক হিসাবে জন্ম দিয়েছিল যদিও কেটামান পাখণ্ডয় এই যুবকজনের যে অন্যায় করলে সেই অন্যায় হয়তো কোনেও বর্তমান উপায় নাই, ভাষা নাই। গতি সাবধান হোক, আপনার আশে পাশেও এনে ধরনের দুষ্ট চক্র আছে যে আপনাকে কামর প্রলোভনে বাহিরলে নি এনে জঘন্য কাণ্ডর করব পারে। গতি সাবধান হোক, পুনর পাম কাইলৈ অন্য একটা ভিডিও সহ। চ্যানেলটি যদি এটা সাবস্ক্রাইব করেন সাবস্ক্রাইব করক, এনে ধরনের ইনফরমেটিভ ভিডিও সমূহ পাই থাকবেন। ধন্যবাদ। জয় অসম।